মুস্তাফা কামাল এজন ভিক্ষা কৰা মানুহ মুস্তাফা কামালৰ দেউতা এজন ভিক্ষা কৰা ব্যক্তি মাক তেওঁৰ পৰা দূৰত গৈছে ভাইক দূৰত গৈছে ভনীয়েক দূৰত গৈছে যিজন ব্যক্তি দুনিয়াত একেলা হৈ আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু সকলো অসমবাসীলৈ আন্তৰিক শুভেচ্ছা অভিনন্দন জ্ঞাপন কৰিলো বিশেষকৈ আজি মই এটি বিশেষ ব্যক্তিৰ কথা লৈ মই মোৰ দাদা জনাব হাফিজ মোহাম্মদ জিন্নাতুল হকৰ ইউটিউব চেনেলত আজি মই নিমন্ত্ৰণ পাই উপস্থিত হৈছোঁ সৰ্বপ্ৰথম মই হাফিজ জিন্নাতুল ইছলামক ধন্যবাদ থাকিল আৰু তেওঁৰ ইউটিউব চেনেললৈ ধন্যবাদ থাকিল আৰু সকলোকে মই অনুৰোধ কৰিম এখেতৰ চেনেলটো সকলোৱে ছাবস্ক্ৰাইব কৰিব শ্বেয়াৰ কৰিব আৰু ভিডিঅ'বিলাক বেছি বেছি চাব বহুত ভাল লাগিব আনন্দ পাব মই আজিৰ অনুষ্ঠানত এইটো বিষয়লৈ উপস্থিত হৈছোঁ আমি আমাৰ সকলোৱে পৰিচিত আমি সকলোৱে জানো যে আমাৰ অসমত এজন নেট মোল্লা ওলাইছে যিজন মোল্লাৰ বেজ ধৰি অসমৰ বদনাম কৰি আছে আৰু আমি সকলোৱে জানো ইমান ডাঙৰ এটি ইজিপ্তৰ মিছৰৰ এটি বিশ্ববিদ্যালয়ৰ বদনাম আমাৰ অসমত থাকি অসমৰ পৰা কৰি আছে এইটো আমাৰ অসমৰ কাৰণে বিশাল ডাঙৰ এটা লজ্জাৰ কথা আমি সকলোৱে জানো এই মানুহজন এনেকুৱা এজন নিৰ্লজ্জ যোনে ঘৰৰ পৰা ওলাব নোৱাৰে যিজন ব্যক্তিয়ে ঘৰৰ পৰা ওলাওতে 4-5 জন 6 জন মান ইফাল সিফাল চিগৰ দিলে ওলাব লাগে এনেকুৱা এজন ব্যক্তি আমাৰ ইছলামৰ ওপৰত ফতোৱা দিয়ে আমাৰ ইছলামৰ ওপৰত কথা কয় যাৰ কথাত আজিলৈকে মই এটা কোৰাণৰ আয়াত শুনা নাই আজিলৈকে মই এইজন ব্যক্তিৰ কথাত মই হাদিছৰ এটা ৰেফাৰেন্স শুনা নাই আজিলৈকে খালি নিজৰ মুখেদি যেটো আহে কুকুৰৰ নিচিনা বক বক কৰি দিয়ে বাস কুকুৰে যেনেকে মনত আহিলে ভৌ ভৌ কৰি দিয়ে এইজন ব্যক্তিও ঠিক তেনেকুৱা যেতিয়া মনত আহে তেতিয়া ভৌ ভৌ কৰি দিয়ে আৰু কিবা এটা কৈ দিলে ভাবে যে মোৰ ভিডিঅ'বিলাক ভিউজ হ'ব মানুহে চাব আৰু মই ঘৰত গৈ ইনকাম কৰিম এনেকুৱা এজন নেট মোল্লা আমি সকলোৱে তাৰ নামটো জানো মই আগতেও কেইটামান চেনেলত গৈ তাৰ বিষয়ে কৈছিলো এইজন ব্যক্তি হ'ল লখিমপুৰৰ এজন কাঠ মোল্লা ধৰ্ম ব্যৱসায়ী আৰু মিথ্যা আলিমৰ উপাধি লৈ মিথ্যা মোল্লাৰ উপাধি লৈ অহা মিছৰ বিশ্ববিদ্যালয়ৰ সন্মুখত পান দোকানদাৰী কৰা এজন লেবাজদাৰী মোল্লা যাৰ নাম হ'ল মুস্তাফা কামাল মই আজহাৰীটো নকওঁ কাৰণ তাৰ আজহাৰী ডিগ্ৰী আছে বুলি মই নাভাবো আজহাৰী ডিগ্ৰী নাই কাৰণ আজহাৰী ডিগ্ৰী থকা মই বহুত আজহাৰীৰ লগত মোৰ চিনাকি আছে বহুত আজহাৰীৰ কথা মই শুনিছো বহুত আজহাৰী ভিডিঅ' মই চাওঁ কিন্তু তেওঁৰ নিচিনা পুকুৰীয়া মানুহ আমি পোৱা নাই যিবিলাক সত্যিকাৰ আজহাৰী সেইবিলাকে কেতিয়াও ইছলামৰ ওপৰত আক্ৰমণ কৰা নাই আমাৰ সত্যিকাৰ মোল্লাৰ ওপৰত আক্ৰমণ কৰা নাই এইজন ব্যক্তিয়ে কিছুদিন আগতে কৈছিলে বিহু আমি সকলোৱে কৰিব লাগে মই মানি লৈছো বিহু আমাৰ জাতীয় উৎসৱ অসমৰ জাতীয় উৎসৱ আমি সকলোৱে কৰিম কোনো কথা নাই তেওঁক মই এটা প্ৰশ্ন কৰিছো তেওঁ এটা ৰেফাৰেন্স দিয়ক তেওঁ এটা কোৰাণৰ পৰা এটা আয়াতৰ দলিল দিয়ক যে আমি গান বাজনাৰ লগত ঢোল তবলা আজি বজাই গান বাজনা কৰা জায়েজ এনেকুৱা এটা ৰেফাৰেন্স আৰু এটা কোৰাণৰ আয়াত দি তেওঁ উদাহৰণ দিয়ক তেওঁৰ কথা মই মানি ল'ম যদি তেওঁ কিবা উদাহৰণ দিব নোৱাৰে কিবা ৰেফাৰেন্স দিব নোৱাৰে তেতিয়াহ'লে মই ভাবিম তেওঁ এজন মিথ্যাচাৰী এজন ব্যক্তি তাৰপিছত 2 নম্বৰ কথা হ'ল মই কেইদিনমান আগতে দেখিছো মোৰ হাতত প্ৰমাণ আছে আপোনালোকে লাগিলে চাই ল'ব পাৰিব তাৰ পেজত গৈ চাব পাৰিব আপোনালোকে চাইছে এইজন ব্যক্তিৰ ঈদৰ সময়ত ফটো তুলিছে আমাৰ সত্যিকাৰ আলিম উলামাসকলে কেতিয়াও এই লং পেণ্ট চাৰ্ট আৰু পেণ্ট তেওঁ যে টাকনোৰ তলত পেণ্ট পিন্ধিছে কোনটো হাদিছত পাইছে যে টাকনোৰ তলত পেণ্ট পিন্ধা জায়েজ আল্লাহ নবী সাল্লাল্লাহু আলাইহি সাল্লামে কৈছে কিয়ামতৰ দিনা দুইজন ব্যক্তিৰ পৰা আল্লাহ তাবাৰক তাআলা মুখ ঘুৰাই নাচায় তাৰ ভিতৰত এজন ব্যক্তি হ'ল এই মুস্তাফা কামালৰ নিচিনা কুলাংগাৰ লং পেণ্ট যিজন ব্যক্তিয়ে নেকি নিজৰ টাকনো কৰি কাপোৰ পিন্ধে সেইজন ব্যক্তিৰ বিনা আল্লাহ তাবাৰক তাআলা কিয়ামতৰ দিনা কেতিয়াও মুখ ঘুৰাই নাচায় আৰু সেইজন তেনেকুৱা ফালতু নামদাৰী আহাজাৰী মোল্লা এজন হ'ল মুস্তাফা কামাল
মই সকলো সমবায়ক অনুৰোধ কৰিম, এইজন নেট মোল্লাৰ পৰা আমি সদায় আঁতৰত থাকিব লাগে, এইজন কুকুৰীয়া মোল্লাৰ পৰা আমি সদায় আঁতৰত থাকিব লাগে। আমি জানো এওঁ মাজে মাজে বহুত আমাৰ ইছলামৰ বিৰুদ্ধে বহুবিলাক কথা কৈছে, বিয়ালৈ কথা কৈছে, আমাৰ মোল্লাসকলক লৈ কথা কৈছে। তেওঁ বহুত দিন আগতে চ্যালেঞ্জ দিছিলে, মই লখিমপুৰ এটা লাইভত বহি চ্যালেঞ্জ দিছিলোঁ এই মুস্তাফা কামাল আজহাৰীক, মই ইত্যাদি খবৰ এটা লাইভত মই চ্যালেঞ্জ দিছিলোঁ এটা ভিডিঅ'ত, যে তেওঁ মোক মাতক, মই তেওঁৰ ঘৰত বহিম, তেওঁ কোরআন হাদিসৰ দ্বাৰা ৰেফাৰেন্স দিব, যুক্তি দিব, মই তেওঁৰ কথা মানি ল'ম। আৰু যদি তেওঁ দিব নোৱাৰে মই নিজে কোরআন হাদিসৰ পৰা ৰেফাৰেন্স দিম, যুক্তি দিম, তেওঁ মানি ল'বনে নাই। মই আজিও এই ইউটিউব চেনেলৰ জৰিয়তে, এই ভিডিঅ'ৰ জৰিয়তে, এই ফেচবুক লাইভৰ জৰিয়তে মই মুস্তাফা কামাল আজহাৰীক মই আজিও চ্যালেঞ্জ দিছোঁ। তেওঁ অসমৰ ডাঙৰ মোল্লাক বিচাৰিছিলে, মই ডাঙৰ মোল্লা নহওঁ, মই এতিয়া এজন ষ্টুডেণ্ট, কটন বিশ্ববিদ্যালয়ৰ মই বৰ্তমান মাষ্টাৰ ডিগ্ৰী ক্লাছ কৰি আছোঁ, মই অধ্যয়ন কৰি আছোঁ, এজন ছাত্ৰ, মই এজন ছাত্ৰ হৈ তাক চ্যালেঞ্জ কৰিছোঁ। তেওঁতো ডিগ্ৰী লৈ ঘৰত আহিছে, মই ডিগ্ৰী লোৱাৰ কাৰণে এতিয়াও মেহনত কৰি আছোঁ, কষ্ট কৰি আছোঁ, মই তেওঁক চ্যালেঞ্জ দিছোঁ। মই আজিও কৈছোঁ, মই এজন ছাত্ৰ, যদি সাহস আছে মোৰ লগত বহক, যদি তেওঁ গুৱাহাটী টকশ্ব'ত বহিব বিচাৰে মই তাতে বহিম, তেওঁ যদি কয় আমাৰ নগাঁৱত আহি বহিব মই নগাঁৱত বহিম, তেওঁ যদি কয় তেওঁ লখিমপুৰত বহিব তেওঁৰ ঘৰত মই তাতেই বহিম। কিন্তু মোৰ এটাই, তেওঁৰ ওচৰত মোৰ এটাই আবেদন থাকিব, লগত পুলিচ প্ৰশাসন থাকিব লাগিব। আৰু পুলিচ প্ৰশাসন তাত থাকিব, জ্ঞানী গুণী শিক্ষিত মানুহ কেইজনমান তেওঁ মাতিব, আৰু সিহঁতে বিচাৰ বিবেচনা কৰিব। আমি দুইজনে যুক্তি কৰিম, আমি দুইজনে তৰ্ক বিতৰ্ক কৰিম, আমি দুইজনে যি ক'ব লাগে আমি ক'ম, আৰু সেই মানুহবিলাকে তাৰ বিচাৰ কৰিব, আৰু তাত যিটো ফলাফল উলিয়াব আমি সেইটো মানি ল'ম। কিন্তু মই মুস্তাফাক চ্যালেঞ্জ দিছোঁ, মই এজন ষ্টুডেণ্ট হৈ মুস্তাফাক চ্যালেঞ্জ দিছোঁ, কেতিয়াও তেওঁ এই সাহসটো কৰিব নোৱাৰে। আমি জানো এই ধৰণৰ মুকিবুৰ ৰহমান আজহাৰী, তেওঁ বহুবাৰ, মুকিবুৰ ৰহমান আজহাৰীয়ে মুস্তাফা কামালক বহুবাৰ চ্যালেঞ্জ দিছিলে, কেইটা চ্যালেঞ্জ গ্ৰহণ কৰিছে। আজি যিজন ব্যক্তি মাক তেওঁৰ পৰা দূৰত গৈছে, ভায়েক দূৰত গৈছে, ভনীয়েক দূৰত গৈছে, যিজন ব্যক্তি দুনিয়াত একেলা হৈ গৈছে, মানুহ নাই, কেইজনমান আছে চেলা ফেলা থাকেই। আমি জানো কুকুৰৰ লগতো কেইটামান কুকুৰ ঘূৰি থাকে, ঠিক তেনেকুৱাই কেইজনমান আছে, মই সেইকেইজনক কুকুৰ বুলি নকওঁ, সেইকেইজন মানুহ। এতিয়াও সময় আছে, আপোনালোক উভতি আহক, এতিয়াও সময় আছে, আপোনালোক সাৱধান হওক, এতিয়াও সময় আছে, আপোনালোকে সঠিক কোরআন আৰু হাদিসৰ মোতাবিক চলাৰ চেষ্টা কৰক, এতিয়াও সময় আছে, ইছলামত পৰিপূৰ্ণ প্ৰৱেশ কৰক, এইজন কুলাংগাৰৰ লগত আপোনালোক ঘূৰা ফিৰা নকৰিব। মই কেইদিনমান আগতে এই তেজপুৰ বিশ্বনাথৰ এজন মৌলানা এটা ভিডিঅ' চাইছিলোঁ, তেওঁ তাত স্পষ্ট তাত দলিল দি, তাত প্ৰমাণ দি কৈছিলে মুস্তাফা কামাল এজন ভিক্ষা কৰা মানুহ, মুস্তাফা কামালৰ দেউতা এজন ভিক্ষা কৰা মানুহ, যাৰ দেউতা যাৰ পৰা জন্ম লৈছে সেইজন ব্যক্তি যদি মাদ্ৰাছাৰ চান্দা কৰি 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 তেওঁক জন্ম দিছে, আৰু সেই চান্দা খোৱা এজন মানুহৰ ল'ৰাই আজি চান্দাৰ বিৰুদ্ধে কথা কয়, আজি জাকাতৰ বিৰুদ্ধে কথা কয়, আজি আমাৰ নামাজৰ বিৰুদ্ধে কথা কয়। আৰু আমি আৰু কেইদিনমান আগতে শুনিছোঁ ঈদ উল ফিতৰৰ নামাজত কৈছে যে ঈদৰ নামাজ টকালে ঈদৰ নামাজ পঢ়ালে ঈদৰ নামাজ নহ'ব। মই মুস্তাফা কামালক আজি আকৌ ঈদৰ নামাজ লৈ চ্যালেঞ্জ দিছোঁ, কোরআনৰ এটা ৰেফাৰেন্স দিয়া না ভাই, হাদিসৰ এটা ৰেফাৰেন্স দিয়া, নহ'লে তুমি ডাইৰেক্ট এনেকৈ কুকুৰ নিচিনা মনত আহিলেই বকি দিয়া, তেনেকুৱা কিবা কথা নহয়তো। কোরআনৰ পৰা ৰেফাৰেন্স দিয়া মই মানি ল'ম, হাদিসৰ পৰা ৰেফাৰেন্স দিয়া মই মানি ল'ম। যদি দিব নোৱাৰা তেতিয়াহ'লে কুকুৰৰ যেনেকৈ তাৰ নেগুৰটো যেনেকৈ বেকিছে আৰু চিধা নহয়, মই ভাবিছোঁ তুমিও তেনেকৈ বেকি গৈছা, আৰু ইছলামত তুমি সঠিক ইছলামত আহিব নোৱাৰা বুলি মোৰ এটা ধাৰণা। তুমি এতিয়াও কুকুৰৰ নিচিনা স্বভাৱ এৰি দিয়া, এজন ভাল মানুহ হোৱাৰ চেষ্টা কৰা, আমি তোমাক এতিয়াও আঁকোৱালি ল'ম। তুমি এজন ভাল আলিম হোৱা, তুমি ইছলামৰ পক্ষত কথা কোৱা, তুমি ইছলামৰ বিপক্ষত কথা নকবা। তুমি জানাই কি কি কথা ইছলামৰ বিপক্ষত কৈছা, সেইকাৰণে মই তোমাক অনুৰোধ কৰিছোঁ যাতে তুমি আজিও ভাল হৈ যোৱা, আজিও তুমি ইছলামত আহা, আৰু তুমি যাতে যিবিলাক কথা মিছামিছি কৈছা সেইবিলাক আল্লাহৰ ওচৰত তওবা কৰি ক্ষমা খুজি আকৌ তুমি পৰিপূৰ্ণ ইছলামত আহা। মই এইখিনি কৈ তোমাক আৰু এটা চ্যালেঞ্জ দিছোঁ, যদি সাহস আছে, যদি তুমি কোরআন হাদিস লৈ বহিব পাৰা তেনেহ'লে মোক মাতিবা, আৰু যদি বহিব নোৱাৰা তেতিয়াহ'লে মাতি কোনো লাভ নাই। এইখিনি কৈয়ে সকলো অসমবাসীক এইজন মানুহৰ পৰা আঁতৰত থাকিবলৈ অনুৰোধ জনাই, মই গোটেই ভাৰতবাসীক এইজন মানুহৰ পৰা আঁতৰত থাকিবলৈ অনুৰোধ জনাই আজিৰ লাইভ অৰ্থাৎ আজিৰ ভিডিঅ'ৰ পৰা মই বিদায় ল'লোঁ। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। আল্লাহ হাফিজ।